প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজি মই আপোনালোকৰ আগলৈ আলু ভাজি এটা ৰেচিপি আনিছিলোঁ। আশা কৰোঁ আজি মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন আলু ভাজিৰ এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। আলু ভাজি বনাবৰ কাৰণে মই দুটা আলু লৈছোঁ। এয়া অকণমান ডাঙৰ চাইজৰ লৈছোঁ। এটা পিঁয়াজ লৈছোঁ, কেইখিলামান মই নৰসিংহ পাত লৈছোঁ আৰু এটা শুকান জলকীয়া লৈছোঁ। আৰু বাকী মছলা মই কি ব্যৱহাৰ কৰিম বনাই যাওঁতে দেখুৱাই যাম। প্ৰথমতে এতিয়া আলুকেইটা মই খুব সৰু সৰুকৈ কাটি ল'ম। আলুকেইটা প্ৰথমতে মই এইদৰে কাটি লৈছোঁ, এইদৰে অকণমান দীঘল দীঘল চাইজত, আৰু পিঁয়াজটো মই এইদৰে স্লাইচ কৰি লৈছোঁ। তেতিয়াহ'লে আহকচোন আলু ভাজিৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত ইয়াত তেল লৈ লৈছোঁ। এতিয়া প্ৰথমতে মই শুকান জলকীয়াটো দিছোঁ, আৰু এতিয়া মই ইয়াত নৰসিংহ পাত দি দিছোঁ। এতিয়া মই অকণমান লৰাই ল'ম, আৰু এতিয়া ইয়াত মই পিঁয়াজ দি দিম। পিঁয়াজখিনি প্ৰথমতে মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। অকণমান ৰঙচুৱা হোৱালৈকে মই পিঁয়াজখিনি ভাজি ল'ম। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে, এতিয়া ইয়াত মই আলু দি দিম। এতিয়া মই জুইৰ ফ্লেমটো একদম কমত ৰাখি আলুখিনি অকণমান সিজিবৰ কাৰণে ঢাক মাৰি দি দিম। 5-6 মিনিটমান এইদৰে ঢাকন দি ৰখাৰ পিছত এতিয়া ইয়াত মই হালধি নিমখ দিম। মই খুব কম পৰিমাণে হালধি দিছোঁ, আধা চামুচতকৈ কম। আৰু মই ইয়াত আন্দাজমতে এতিয়া নিমখ দি দিম। ইয়াত মই অকণমান এইদৰে চাট মছলা অকণমান দি দিছোঁ। এতিয়া মই ঢাকন নমৰাকৈ আলুখিনি অতি কমেও আকৌ 6-7 মিনিটমানৰ কাৰণে কম জুইত এইদৰে মই ৰাখি দিম। 6-7 মিনিটমানৰ পিছত এয়া দেখিছেনে, আলুখিনি প্ৰায় সম্পূৰ্ণৰূপে সিজি গৈছে, আৰু এতিয়া মই জুইৰ পৰা আলুখিনি নমাই ৰাখিম। আশা কৰোঁ আজিৰ মোৰ এই আলু ভাজিৰ ৰেচিপিটো আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।